তোমালৈ বুলি একলম, মন যায় লিখিবলৈ তোমালৈ বুলি এখন চিঠি, দিন যেন উজাৰি তাতে মোৰ মনৰ বাতৰি। তোমাৰ জানো পঢ়িবলৈ আছে আহৰি, তথাপিও আশা কৰিলোঁ পঢ়িবা বুলি মোৰ এই তোমালৈ বুলি লিখা চিঠিখন। আশা কৰোঁ ভালে আছা, ময়ো ইয়াত ভালেই আছোঁ। ভাবিছিলোঁ বহুত লিখিম, কিন্তু কথাই নোপোৱা হ'লোঁ দেখোন বিচাৰি। লাজে লাজে কওঁ শুনা এটি মাতো কথা, ভাল পাওঁ মই তোমাক সেয়া উজাৰি। আৰু এটি কথা জানিবা সদায়, মনত পেলাওঁ তোমাক প্ৰতিটো ক্ষণত, আৰু যেন থাকা তুমি মোৰ কাষে কাষে মোৰেই চাওঁ। হ'ব দিয়া, আৰু নিলিখো একো, আজিলৈ আহিছোঁ বুলি ভালে থাকা যেন সদায়, তাৰেই কামনাৰে আৰু বহুত মৰমেৰে।